ভয় খাই মোক সব কাপোৰ খুলিছে, খুলি কেনে দাণ্ডা দি মোক মাৰিছিলে, লিটাৰেলি দাণ্ডা দি মোক মাৰিছিল। উলংগ কৰি যুৱতীক নিৰ্যাতন অত্যাচাৰ। নিচামুক্তি কেন্দ্ৰত এইবাৰ ছাত্ৰীৰ ওপৰত চলিল অমানসিক নিৰ্যাতন আৰু অত্যাচাৰ। হয়, এটা নিচামুক্তি কেন্দ্ৰৰ অকথিত কাহিনী এইবাৰ ফাদিল কৰিলে এগৰাকী ছাত্ৰীয়ে। আমাৰ ঘৰটো পাৰ হৈছো, মানে হাইৱে পাইছো, তাই মোক চৰোৱা আৰম্ভ কৰে। তাই যেনেকে মোক চৰাইছে, তাই ফাৰ্ষ্ট ছিটত বহি আছে, তাই ফ্ৰণ্ট ছিটত, ফ্ৰণ্ট ছিটৰ পৰা তাই বেক ছিটত মোক চৰাইছে, তাই চৰাইছে, ভেচে চৰাইছে, লগত যোনখিনি আছে তাইও চৰাই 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 মোক মঙলদৈৰ এগৰাকী ছাত্ৰী। আজিৰ পৰা এবছৰ পূৰ্বে নিচামুক্তি কেন্দ্ৰত ৰাখিছিল পৰিয়ালৰ লোকে ছাত্ৰীগৰাকীক। নিচাত আসক্ত হোৱাৰ বাবে ছাত্ৰীগৰাকীক ভৰ্তি কৰোৱা হৈছিল মহানগৰীৰ জাপৰিগোগস্থিত পিচ ৱেলনেছ ফাউণ্ডেশ্যন নামৰ নিচামুক্তি কেন্দ্ৰটোত। আৰু এই কেন্দ্ৰটোতেই এইগৰাকী ছাত্ৰীয়ে এনেকুৱা নিৰ্যাতনৰ বলি হৈছে যি শুনিলে আপোনাৰো গাৰ নোম শিয়ৰি উঠিব। প্ৰথমে ছ'চিয়েল মিডিয়াৰ জৰিয়তে এই বিষয়টো পোহৰলৈ আনিছে ভুক্তভোগী ছাত্ৰীগৰাকীয়ে। সব কাপোৰ খুলিছে, খুলি কেনে দাণ্ডা দি মোক মাৰিছিলে, লিটাৰেলি দাণ্ডা দি মোক মাৰিছিলে, গোটেই গাত, আৰু গোটেই গাত মোক কলা কলা বুজিছে। তাই যদি কয় কি এইবোৰ মিছা কথা কৈ আছো বা মই এইবোৰ ফেক কৰি আছো, মই সেইটোৰো এনচাৰ দিব পাৰিম। নিচামুক্তি কেন্দ্ৰত এনেকুৱা শাস্তি প্ৰদান কৰিছে ছাত্ৰীগৰাকীক য'ত সকলো সীমাই চেৰাই গৈছে। ছাত্ৰীগৰাকীৰ গোপন অংগত নিমখ ঢালি দিয়াৰ অভিযোগ উত্থাপন হৈছে। ইমানেই নহয়, উলংগ কৰি বগৰাই লৈ মাৰপিট কৰাৰো গুৰুতৰ অভিযোগ উত্থাপন হৈছে। এগৰাকী মহিলাৰ অধীনত চলি থকা এই পিচ ৱেলনেছ ফাউণ্ডেশ্যনটোত মহিলাগৰাকীৰ স্বামীয়েও আনকি যুৱতীসকলক, ছোৱালীসকলক উলংগ কৰি মাৰপিট কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। তেওঁ গোটেই কাপোৰ খুলি কেনে মোক মানে লাইক মাটিত বগৰাই লৈ মাৰিছে, যেতিয়ালৈ মই আনকনচিয়াছ মানুহ। দুই গিৰিয়েক ঘৈণীয়েকে মিলি কেনে সেইবোৰ কৰে, অমাৰ মাৰ বুলি কয়। তেওঁ এইটো নকয় কি নামাৰ দিবি বুজা, তেওঁ কয় মাৰ, মাৰনে চি সঞ্জেগা, মানে তেওঁ ভায়লেঞ্চটোক আৰু হেৰি কৰে, এনকাৰেজ কৰে। ইচ্ছা মোৰ মাৰে দি মোৰ চিকিৎসা হৈছিলে চাগে, মই সেইটো বুলিয়ে ভাবোঁ। এনেদৰে শিহৰণকাৰী বৰ্ণনা কৰিলে এগৰাকী ভুক্তভোগী ছাত্ৰী। এই ঘটনা আজিৰ নহয়, প্ৰায়েই এই নিচামুক্তি কেন্দ্ৰটোত এনেদৰে নিৰ্যাতন কৰা হয়, অত্যাচাৰ চলোৱা হয়, শাৰীৰিকভাৱে নিৰ্যাতন চলোৱা হয় তাত থকা আৱাসীসকলক। কিছুমান এনেকুৱা টৰ্চাৰ কৰিছে যোনবোৰ মানে মই মানুহে মানে জানোৱাৰৰ লগততো মানে সেনেকুৱা হ'ব নালাগে, মই সেনেকুৱা ভাবোঁ। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে মন্ত্ৰী পীযুষ হাজৰিকাই ছাডেন ভিজিট দিছিল মহানগৰীৰ একাংশ নিচামুক্তি কেন্দ্ৰত। এই নিচামুক্তি কেন্দ্ৰসমূহত ইয়াৰ পূৰ্বেও বহু লোকৰ মৃত্যু হোৱাৰো অভিযোগ উত্থাপন হৈছে, যাৰ বাবে বাৰে বাৰে এই নিচামুক্তি কেন্দ্ৰসমূহ বিতৰ্কৰ মাজত সোমাই পৰে। দৰাচলতে নিচামুক্তি কেন্দ্ৰসমূহত কি চলি থাকে ভিতৰ চৰাত লক্ষণীয় হ'ব ইয়াৰ পৰৱৰ্তী সময়ছোৱাত এই নিচামুক্তি কেন্দ্ৰসমূহৰ বিৰুদ্ধে প্ৰশাসনে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে।